স্বাস্থ্য বিভাগ নিজৰ হাতলৈ অনাৰ পিছত প্ৰথমবাৰৰ বাবে জি এম চি এইচত ডাক্তৰ হিমন্ত বিশ্ব শৰ্মা। গুৱাহাটীৰ মেডিকেল কলেজক প্ৰশংসাৰে উপচাই পেলালে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। কিছুদিন পূৰ্বে ব্ৰেইন ডেথ ৰোগীয়ে দুয়োটা বৃক্ষ দান কৰিছিল গুৱাহাটী চিকিৎসা মহাবিদ্যালয়ক। দান কৰা দুয়োটা বৃক্ষ গুৱাহাটী চিকিৎসা মহাবিদ্যালয়ে অমল বাস্কৰ আৰু পল্লৱজ্যোতি দাস নামৰ যুৱক দুজনৰ দেহত সংস্থাপন কৰিছিল। ডক্টৰ শশাংকৰ বৰুৱা, পুষ্কৰ বাগচি, মঞ্জুশ্ৰী বৰুৱা তিনি চিকিৎসকৰ নেতৃত্বত সংৰোপণ কৰিছিল এই বৃক্ষ দুটা। জানি আচৰিত হ'ব, ব্ৰেইন ডেথ ৰোগীৰ পৰা বৃক্ষ সংৰোপণ কৰা চিকিৎসা উত্তৰ পূবৰ ভিতৰতে প্ৰথম। সফলতাৰে সৈতে আমি এজন ব্ৰেইন ডেথ পেচেণ্টৰ পৰা কিডনী দুটা সংগ্ৰহ কৰি দুজন পেচেণ্টক আমি কিডনী ট্ৰান্সপ্লাণ্ট কৰিবলৈ সক্ষম হওঁ। পৰাগ গগৈৰ ব্ৰেইন ডেথ ছিটুৱেশ্যনত তেখেত গুৱাহাটী মেডিকেল কলেজত আছিল আৰু তেখেতৰ পৰিয়ালবৰ্গই অত্যন্ত হৰ হৃদয়তাৰে সৈতে দুটা কিডনী গুৱাহাটী মেডিকেল কলেজ কৰ্তৃপক্ষক দান কৰে। দুয়োটা কিডনী আমি মেডিকেল কলেজ কৰ্তৃপক্ষই শ্ৰী গগৈৰ পৰা সংগ্ৰহ কৰি আমি দুজন ব্যক্তিৰ গাত সংৰোপণ কৰোঁ। এই সফল চিকিৎসাৰ পাছতেই গুৱাহাটী চিকিৎসা মহাবিদ্যালয়ত উপস্থিত হয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা। মত বিনিময় কৰে চিকিৎসকসকলৰ লগত। সংবাদ মাধ্যমৰ জৰিয়তে ব্ৰেইন ডেথ ৰোগী পৰিয়াললৈ মুখ্যমন্ত্ৰীৰ আহ্বান, দান কৰক লিভাৰ আৰু কিডনীৰ। যে এনেকুৱা ব্ৰেইন ডেথ পেচেণ্ট হ'লে অন্ততঃ আমি অসমত যদি এটা কালচাৰ আৰম্ভ কৰিব পাৰোঁ, যে হয় মোৰ দেউতা বা মোৰ ভাইটিৰ নিশ্চিত মৃত্যু হ'ব, অন্ততঃ দেউতাৰ কিডনী ভাইটিৰ কিডনী অমুকৰ গাত থাকিব আৰু তাতেই মোৰ দেউতা বা সন্তানক মই বিচাৰি পাম, এনেকুৱা এটা যদি আমি মনোভাৱৰ সৃষ্টি কৰিব পাৰোঁ তেতিয়াহ'লে আমাৰ ৰাজ্যটো আমি দাক্ষিণাত্যৰ দৰে এটা সুন্দৰ সংস্কৃতি এটা গঢ়ি তুলিব পাৰিম। আনহাতে দুটামান পূৰ্বে গুৱাহাটী চিকিৎসা মহাবিদ্যালয়ত আৰম্ভ কৰিছিল IVF চিকিৎসা। বৰ্তমান 8গৰাকী মহিলা IVF চিকিৎসাৰে গৰ্ভৱতী হৈছে GMCHত। ইতিমধ্যে 1গৰাকী মহিলাই জন্ম দিছে এটি শিশু। বৰ্তমানলৈকে আমি 36টা এমব্ৰিঅ আমি মাকৰ গৰ্ভত সংস্থাপন কৰিব পাৰিছোঁ, অৰ্থাৎ আৰ্টিফিচিয়েলি পুৰুষ আৰু মহিলাৰ সংক্ৰমণ হোৱাৰ পিছত যিটো এমব্ৰিঅ' সৃষ্টি হ'ল সেই এমব্ৰিঅ'টো আমি মাতৃগৰ্ভত সংস্থাপিত কৰিব পাৰিছোঁ আৰু 8গৰাকী মাতৃ ইতিমধ্যে গৰ্ভৱতী হৈছে আৰু এটা সন্তান আমি চিজাৰিয়ান ছেকশ্যনৰ জৰিয়তে জন্ম দিব পাৰিছোঁ। ইফালে অতি সোনকালেই গাঁৱে ভূঞে গঢ়ি উঠা চিকিৎসালয়ক কৰিব নিয়ন্ত্ৰণ। কিছুমান পাবত গজা হস্পিটেলো হ'ল, বহুত ডক্টৰ নাৰ্ছ য'ত ত'ত লৈ কোৱালিফিকেশ্যন আছে নাছে, এই PMGY কাৰ্ড আৰু আয়ুষ্মান অসম কাৰ্ডকেইখন লৈয়ে তেওঁলোকে নিজৰ ব্যৱসায় চলাই আছে। সেইকাৰণে এতিয়া আমি ঠিক কৰিছোঁ যে অকল ছুপাৰ স্পেচিয়েলিটিহে আমি প্ৰাইভেট হস্পিটেলত দিম। এই গাঁৱে গাঁৱে ব্লকে ব্লকে যিবিলাক হস্পিটেল গঢ় লৈ উঠিছে এইবিলাকত আমি অলপ কণ্ট্ৰল আনিব খুজিছোঁ যে গভৰ্ণমেণ্টৰ কাৰ্ড তাতে আমি আৰু নিদিওঁ। লগতে ভিন্ন সময়ত ৰোগী আৰু চিকিৎসকৰ লগত হোৱা মতানৈক্য সন্দৰ্ভতো গুৰুত্বপূৰ্ণ মন্তব্য মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ। আজিকালি আমাৰ হস্পিটেলবিলাক বহুত ভাল, অলপ বিশ্বাসটোৱে মানুহৰ কথা। আজি আপোনালোকে মই ক'লোঁ যে কোনখন প্ৰাইভেট হস্পিটেলে KDFR কৰিব পাৰিলে অসমত, এতিয়া আমাক দেখি কৰিব, কিন্তু ব্ৰেকথ্ৰুটোতো GMCHতে হ'ল। সেইকাৰণে গভৰ্ণমেণ্ট হস্পিটেলৰ ওপৰত সমালোচনাৰ পৰিৱৰ্তে যদি পৰামৰ্শবিলাক আহে লাহে লাহে ভাল হৈ যাব আৰু বহুত ভাল। আমিতো ক'ভিডৰ সময়ত প্ৰমাণ কৰিছোঁ যে উই হেভ ওৱান অফ দ্য বেষ্ট হেল্থ ছিষ্টেম ইন দ্য কাণ্ট্ৰি। মুঠৰ ওপৰত সকলো যদি ঠিকে থাকে এই চিকিৎসা পদ্ধতিৰ জৰিয়তে দুখীয়া লোকৰ পৰিয়ালৰ মুখত হাঁহিছে ঘূৰি আহিব সেয়া নিশ্চিত।
ভিডিঅ' জাৰ্ণেলিষ্ট কংকন স্বৰ্গীয়াৰীৰ সহযোগত সঞ্জয় কুমাৰ হাজৰিকা ৰিপৰ্ট প্ৰথম খবৰ।